সকলকে স্বাগতম জানাই আজি ভিডিওটো আৰম্ভ কৰিছো। সকলো ভালে আছে সগে? বিহু ভালে ভালে গলনে? আমাৰ ভাল বেয়া মাজতে গল আৰু। আলহী অহা কথা আছে, এতিয়া ফোন কৰিছে। ওচৰৰে ভাইটি হয়, তাৰ লগত তাহাঁতৰ পৰিয়াল আৰু লগত আৰু কেইবাজনো আলহী অহা কথা আছে। তাকে এতিয়া ভাত পানী ৰান্ধিবলৈ কিবা এটা ব্যৱস্থা কৰোঁ আৰু, ৰেডি কৰি থৈ দিলে ভাল। বেছি সময় নাই হোৱা পিছে, এতিয়া 7টামান বাজিছেহে, সিহঁতি এতিয়া লগতে ফোন কৰিছে আহিছোঁ বুলি। গতিকে এতিয়া কিবাকিবি ৰান্ধি বাঢ়ি থওঁগৈ আৰু, দেখাম বাৰু আপোনালোকক আলহীয়ে কি দিছোঁ, কি খাইছে, কোন কোন আহিছে, আপোনালোকক দেখাই থাকিম বাৰু। ৰক্ষা কৰিছে আমাৰ ৰমেন গগৈ, খাইছে সাজ। কি বনাইছা? মাংস। আমাৰ এইফালে পোৱালি এটা মাংস বনাই আছে দেই, আজি ৰান্ধনি বেলেগ কৰি দিছো। মাছ এফালে আছে, ভাইটি এটা ৰমেন গগৈ। এইফালে তোমাৰ নামটো কি? মানস গগৈ। মানস গগৈ, কেনেকুৱা লাগিছে আমাৰ ঘৰলৈ আহি আজি? ভাল লাগিছে, ভাল লাগিছে, ভাল লাগিছে। বিহু খালো, তাৰপৰা এতিয়া হাজাৰ গিলাচ লৈ আছো। অঁ, আহোম মানুহ এইটো চলিবই আৰু ন, আহোমৰ পৰম্পৰা যিটো খাবই লাগিব। এইফালে আমাৰ গিৰিহঁত বহি আছে দেই, আমাৰ তেওঁ ইফালে মোক কৰিলে। এইফালে আমাৰ আৰণ ধৰা ভাইটি আছে দেই, এইফালে আৰু ভণ্টি এজনী আছে, এইফালে মোক কৈ দিয়া। বেছি নাই বাৰু, অকল মাংস দালিহে বনালে। এইটো মাংস ৰান্ধনি এয়া দেই, ধুনীয়াকে দেখুৱাই দিছো আৰু। জ্ঞানদী হাজৰিকা, অঁ জ্ঞানদী হাজৰিকা, কালিৰ পৰা ভিডিঅ'টো সম্পূৰ্ণ কৰিব পৰাই নাই নহয়। কালি অকণমান আলহী আহিছিলে, তেতিয়া অলপ কৰি থ'লোঁ, আলহীখিনি খোৱা বোৱা ধেমালি কৰা, সেয়া অকণমান কৰিলোঁ আৰু। তাৰপিছত থাকিলে কৰা নহ'লে আৰু, আলহী গ'ল, ৰাতিও বহুত দেৰি হ'ল, সেইটো কাৰণে ভিডিঅ' কৰা নহয় আৰু। সেয়া আকৌ আজি আৰম্ভ কৰিছোঁ। এতিয়া বিহু বিহু বুলি ভালমানকেইদিন গুচিয়ে গ'লগৈ, আজি সেয়া আজিৰ পৰা একদম কামত লাগিছোঁ আৰু। বিহু আগতে লগোৱা ইমান দিন হ'লগৈ, আজি এতিয়া তাঁতখন ব তুলিবলৈ আৰম্ভ কৰিছোঁ আৰু লাহে লাহে। আজিও দিনত সময় নাপালোঁ আৰু দেই, এতিয়া ৰাতি হৈ গ'লগৈ, একদম উপায় নাই। আলহীও আহিলে, তাৰপিছত ঘৰৰ কাম আছে, কি কৰিব আৰু, এনেকৈয়ে গৈছেগৈ আৰু সময়খিনি। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ বুলি ভাবিছোঁ। যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। বাই বাই।